প্রজেক্ট সম্ভাবনার তিনিটা কম্পোনেন্ট আছে। প্রথম কম্পোনেন্টটো হল যে প্রজেক্ট সম্ভাবনা, অর্থাৎ মানুহৰ লগত বা আমাৰ যি ষ্টেক হোল্ডাৰ সেয়া হৈছে নাগৰিকসকল, চিটিজেনসকল। সকলো চৰকাৰে কয় যে আমি চিটিজেন ফ্ৰেণ্ডলি চৰকাৰ এটা কৰিম, কিন্তু চিটিজেন ফ্ৰেণ্ডলি চৰকাৰ কেতিয়া স্থাপন হ'ব? যেতিয়া নাগৰিকৰ সুখ আৰু দুখ আমি উপলব্ধি কৰিব পাৰিম। কৰ্মচাৰীজনে ৰিটায়াৰমেণ্টৰ সময়ত পেনশন, লিভ এনকেচমেণ্ট, জি পি এফ গোটেইখিনি লৈ যাব, পিছত যাতে অৱসৰ পোৱাৰ পিছত তেখেতে এই কথাৰ কাৰণে এদিনো আমাৰ মাজত আহিব নালাগে। বিভিন্ন কথা ডিএ টিএ এইবিলাক লৈ আমি আলোচনা কৰোঁ, এটলিষ্ট পেনশ্যনৰ মেটাৰটোত মুখ্যমন্ত্ৰী সোমাব নালাগে। আমিতো কৰ্মচাৰী, নিজৰ বস্তু, তেওঁলোকে ক'ব লাগে যে এইটো কাম আমি কৰিম, আমাৰ কথা। ইউনিয়নটোৰ প্ৰথম কাম কি হ'ব লাগে যে পেনশ্যনৰ ফাইল আমি কোনো কৰ্মচাৰীয়ে নাৰাখো, আমি কৰি দিম, কাৰণ এইটো আমাৰ কাম। যেনেকে ডি এটোৰ কাৰণে আপোনালোক আহে, তেনেকে কোনোবা জেগাত পেঞ্চনৰ ফাইল ৰখিলে সেই একেই মানুহকেইজন কৰ্মচাৰী পৰিষদ, সেই অফিচাৰজনৰ ওচৰত আহিব লাগে, বিভাগৰ বিষয়াজনৰ ওচৰত আহিব লাগে, কৰ্মচাৰীজনৰ ওচৰত আহিব লাগে যে আমাৰ মানুহজনক ফাইলটো ক্লিয়াৰ কৰি দিয়ক। শিক্ষকজনো আমাৰে কৰ্মচাৰী,